Hello everyone, my Priyamee Gogoi, more on your TV jello, Apunalago Punamar, Sagadam Janeso. Ajima Apunaloko Mazolo, Louis Hiso, Saraswati Puja Bikoi, Econ Rosona, Arjodi Rosona Hon Quarter Corbett Bullhoi, then take your Magoidibo. Aru Apunaloka Jodi video to Sam Halbe, then the like or share Gorbula Napa Horibo. Aru Apunaloka Jodi Muno to Noton video will buy Takabo Bissare, then the Mushanel to subscribe Kori Kakatoka, Bell icon to the Babulu Napa Horibo. Bolo can tell me the video to Aram Hokoro. Saraswati Puja Utkhob Anondo Hokolo Manuhe Bhalpai Bedona Klisto Manobe Hongkhar Jatrat Nana Ghat Protighator Majedi Ahute Jetia Kunu Utkhobot Bhag Lobo Pare Tetia Khontekor Karone Holeo He Utkhobor Rengonie Teolukor Ontoror Dukh Bezar Niramoy Kori Teolukok Jiyai Thokar Prerona Jogay জিয়াই থকার অনুপ্রেরণা পায় বুলিয়ে আদিম যুগৰ পৰা মানৱ সমাজে নানা উৎসৱ পালন কৰি আহিছে সৰস্বতী বিদ্যাৰ অধিষ্ঠাত্রী দেৱী তেওঁক বাগদেৱী বিনা পানী বুলিও কোৱা হয় শিক্ষার্থীয়ে তেওঁক বিদ্যা আৰু জ্ঞানৰ অধিকাৰী দেৱী বুলি জ্ঞান কৰি প্ৰতি বছৰে মাঘ মাহৰ পঞ্চমী তিথিত পূজা অর্চনাৰ বাবে এই উৎসৱ পাতে Saraswati an nam bani bani gyan aru vidyar pratik vidyak aijyo rikhimuni hokole huklo rupe kalpana korisil karon vidya hokolu molinota aru kolukhotar uporot vidyay manuhor antoror hokolu andhokar dur kori gyan pobitrotare antor huddho kore hei dekhiye bush hoy teoluke eijona devik huklo bostro poridhan korai Setopotmo Akonot Bohuai Hongko Bahondi Puja Orsona Korisil Protibosore Mag Mahor Hukla Ponsomite Teo Puza Kora Hoi Babe Saraswati Puja Sri Ponsomi Puja Buli Kwahoi Saraswati Okol Satre Debi Tene Nohoi Kyonu Debi Hatot Toka Bina Aru Kitape Gyan Vidya Aru Hongitor Mazotze Egobi Hombondo Ase Take Bujaise Hahitio Hongit Aru An Hukumar Kola Edal Hutare Gotha Etak Bati Antupurno Nohoi de Kie Teor Murti Bina Aru Kitab Onkit Kora Hoise He de Kie Kobi Hahitik Sitrokor Gitikar Gayok Hikyok Satro Satri Adie Bhokti Aru Sodhare Teok Puza Orsona Kore Totapi Utkop Hisape Podhanoto Is Satro Hobore Utkop School, college, aru an hokolu hikkhanusthanor bidyarthie teolukor ei utkhobtu nijor buli bibechona kori ajipora ontoloi yat bhag loy chatra chatriye pujar keidinman agore pora devi mondop hojat byosto thake devi pujar agdina khon hondhia teo gungan gai mondopot protistha kore puja orsonar babe abashyokyo hokolu bosture হেদিনাই জাজুগার কৰি ৰখা হয় পূজাৰ সকলো কাম হুকলমে সমাধা কৰিবৰ বাবে এখন পূজা কমিটিও গঠন কৰা হয় সেই কমিটিত এজন সভাপতি এজন সম্পাদক এজন ধনভৰালী আৰু কেইজনমান সদস্য থাকে পূজাৰ সকলো দায়িত্ব তেওঁলোকৰ ওপৰতে নিয়স্ত থাকে পূজাৰ দিনা ৰাতিপুৱাৰ পৰাই ছাত্ৰ-ছাত্ৰীৰ মনত উখলমাখল লাগে পৰিষ্কাৰ হাসপাৰ পিন্ধি তেওলুকে পূজাৰ আদিৰে পৰা অন্ত লৈকে ব্যস্ত হৈ থাকে পূজাৰ দিনা পুষ্পাঞ্জলি নিদিয়া লৈকে তেওলুকে কোনো আহাৰ নাখায় ছাত্ৰৰ বাবে যেন ই এটা উপবাস উপবাখে অন্তৰ শুদ্ধ কৰে হেই দেখিয়ে এখন শুদ্ধ অন্তৰেৰে পবিত্ৰ ভাব মনত লৈ বিদ্যাৰ অধিষ্ঠাত্রী দেৱীক ফুল তুলসী আৰু বেলপাত হাতত লৈ পুৰোহিতৰ লগে লগে Saraswati Nomunityam Bhadrakaloi Namo Namah Mantra Ucharan Kori Teor Sri Charanaloi Pushpanjali Arpan Kore Purohite Bihit Byabostha Mote Teor Puja Kore Aru Mantra Ucharan Kore Devir Santokhor Babe Hom Ba Yajna Kore He Yajnar 4 Foot Hokolu Bidyarthir Kopalot Diya Hoy Bidyarthir Hokoleo
ভক্তিৰ হৈতে তেওঁক যেন দেৱীয়ে জ্ঞান বিদ্যা দিবলৈ তেওঁৰ কণ্ঠত থাকে, সেই আশাৰে তেওঁৰ প্ৰতি শতবাৰ প্ৰণাম জনায়। পূজাৰ অন্তত ছাত্ৰ ছাত্ৰী তথা সভাহত ৰাইজে মাহ প্ৰসাদ খায়। সেইদিনাই শিক্ষানুষ্ঠানৰ শিক্ষক ছাত্ৰই একেলগে প্ৰীতিভোজন কৰে। এই ভোজনত আছে এক অনাবিল আনন্দ আৰু ছাত্ৰৰ মাজত জগাই তোলে ভাতৃত্বৰ ভাৱ। পূজাৰ দিনা আবেলি ছাত্ৰ ছাত্ৰীয়ে নিমন্ত্ৰিত বিশিষ্ট অতিথিবৰ্গক চাহ জলপান আদিৰে আপ্যায়িত কৰে। গধূলি দেৱীৰ সন্মুখত তেওঁ সন্তুষ্টিৰ বাবে আৰতিৰ ব্যৱস্থা কৰে। ৰাতিলৈ ছাত্ৰ ছাত্ৰীসকলে নাটক, ভাওনা, বিচিত্ৰানুষ্ঠান, সংগীতানুষ্ঠান আদিৰ ব্যৱস্থা কৰে। ইয়াৰ যোগেদি তেওঁলোকৰ সুকুমাৰ কলা বিকাশৰ সুবিধা হয়। পাছদিনা দেৱী বিসৰ্জনৰ দিন। দেৱীক ধূপ ধূনাৰে পূজা কৰি তেওঁৰ মূৰ্তিলৈ শোভাযাত্ৰা কৰে। দেৱী বিসৰ্জনৰ শোভাযাত্ৰাই উৎসৱৰ শেষ আনন্দ। এই আনন্দৰ দিনতে দেৱীৰ নামত বিভিন্ন ধ্বনি গীত মাতেৰে তেওঁ কোনো জলাশয়ত বিসৰ্জন দি পূজাৰ সামৰণি মাৰে। দুৰ্গা পূজাৰ দৰে সৰস্বতী পূজাত বেছি জাক জমকতা বা ধূপ ধূপালনি নাই যদিও এই পূজাত ছাত্ৰ ছাত্ৰীৰ অন্তৰত এক পবিত্ৰভাৱে ঠাই পায়। দেৱীৰ শুক্ল পৰিধানে তেওঁৰ ৰঞ্জিত হাতত থকা বীণা আৰু কিতাপে তেওঁৰ ভৰিৰ তলত থকা শুভ্ৰ পদুম পাহে আৰু ওচৰতে নীলা পানীত চৰি থকা শুভ্ৰ শুকুলা হাঁহজনীয়ে বিদ্যাৰ্থীৰ মনত এক শান্ত সৌন্দৰ্যৰ ৰেখাপাত কৰে। জ্ঞান আৰু বিদ্যাৰ প্ৰতি শিক্ষাৰ্থীৰ অন্তৰত ধাউতি জন্মায়। শিক্ষক বা গুৰুজনাৰ প্ৰতি শ্ৰদ্ধাভাৱৰ উদ্ৰেক হয়। ছাত্ৰই পৰস্পৰে পৰস্পৰক ভাতৃত্বৰ দোলেৰে আঁকোৱালি লোৱাৰ সুবিধা পায়। দেৱীৰ পূজা অৰ্চনাৰ কামৰ মাজেদি ছাত্ৰই আদৰ্শ ল'ব পাৰে সমাজ সেৱাৰ আৰু জাগ্ৰত কৰে তেওঁলোকৰ কোমল অন্তৰত থকা কৰ্মচেতনা। এই ৰচনাখন সংগ্ৰহ কৰা হৈছে ৰচনা প্ৰবাহৰ পৰা। ধন্যবাদ।